হাজিৰা কৰা এজন এজন শিক্ষক মই লোকৰ ঘৰত এটা হাজিৰা কৰিবলগীয়া হৈছে লোকৰ ঘৰত দিন হাজিৰা কৰি মেলি মই যেন তেনে মোৰ ল'ৰা ছোৱালীকেইটা সৈতে পোহপাল দি থাকিবলগীয়া হৈছে অসম চৰকাৰৰ শিক্ষা বিভাগৰ চূড়ান্ত দায়িত্বহীনতা আৰু অৱহেলাৰ ফলত দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে মৰাণৰ এজন শিক্ষকে ডিব্ৰুগড় জিলাৰ মৰাণৰ তিলৈনগৰ নিবাসী ৰাতুল আহমে 2001 বৰ্ষত অপাৰেশ্যন ব্লেকবোৰ্ড তথা অবিবিৰ অধীনত নিযুক্তি লাভ কৰিছিল তিলৈ তিনিআলি প্ৰাথমিক বিদ্যালয়ত চৰকাৰীভাৱে নিযুক্তিপ্ৰাপ্ত শিক্ষকজনে এতিয়া মাটি ভেটি বিক্ৰী কৰি আনৰ ঘৰত দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিবলৈ বাধ্য হৈছে কিয় শুনক ডিঅ' অফিচৰ পৰা ক'লে যে এই পোষ্টটো নাই গতিকে এই পোষ্টটোৰ ঠাইত মানে মানে সাল সলনি কৰিব লাগিব বুলি ক'লে এই সন্দৰ্ভত অভিযোগ দিয়াৰ পিছত অসম চৰকাৰৰ প্ৰাথমিক শিক্ষা সঞ্চালকালয়ে আন এক নিৰ্দেশনাৰ জৰিয়তে ৰাতুল আহমক ডিব্ৰুগড় জিলাৰ জয়পুৰ শিক্ষাখণ্ডৰ অন্তৰ্গত ৰজাবাৰী প্ৰাথমিক বিদ্যালয়ত নিযুক্তি প্ৰদান কৰে কিন্তু সেই পদত প্ৰায় 4 মাহ দিন চাকৰি কৰাৰ পিছত দৰমহা হোৱাৰ সময়ত ৰাতুল আহমে জানিব পাৰিলে তেওঁক যিটো পদত নিযুক্তি প্ৰদান কৰা হৈছিল সেই পদৰ বিপৰীতে আন এজন শিক্ষকে ইতিমধ্যে নিযুক্তি লৈ অন্য বিদ্যালয়ত চাকৰি কৰিয়ে আছে এতিয়া সেই পোষ্টটোত লাবণ্য গোহাঁই নামৰ পোষ্টটোত ৰিটায়াৰ পোষ্টটোত মোক কনভাৰ্ট কৰিছিলে আৰু সেই পোষ্টটোত মানে কি হ'ল এজন কম্পেনচন গ্ৰান্টত দিয়া আছিলে বাৰে বাৰে শিক্ষা বিভাগৰ দায়িত্বহীন কৰ্মকাণ্ডৰ ফলত হাৰাশাস্তি ভোগ কৰা শিক্ষকজনে পুনৰ শিক্ষা বিভাগত অভিযোগ দিয়াৰ পিছত বিগত প্ৰায় 5টা বছৰে শিক্ষা সঞ্চালকালয়তে বন্দী হৈ আছে শিক্ষকজনৰ ভাগ্য ইতিমধ্যে ডিব্ৰুগড় জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ৰ পৰা শিক্ষকজনক উত্তৰজালনী প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক হিচাপে নিযুক্তি দিবলৈ প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে কিন্তু বিগত 5 বছৰে চৰকাৰী ৰঙা ফিতাৰ মেৰ পিছত সম্পূৰ্ণ হৈ উঠা নাই শিক্ষকজনৰ নিযুক্তিৰ কাম ডিব্ৰুগড় আৰু গুৱাহাটীৰ শিক্ষা বিভাগৰ কাৰ্যালয়লৈ তাঁত পাতি কৰি নিজৰ মাটি ভেটি বিক্ৰী কৰি সৰ্বস্বান্ত হৈ পৰা শিক্ষক ৰাতুল আহমে এতিয়া আনৰ ঘৰে ঘৰে দিন হাজিৰা কৰি পেটৰ ভাত মোকলাইছে মই লোকৰ ঘৰত এতিয়া হাজিৰা কৰিবলগীয়া হৈছে লোকৰ ঘৰত দিন হাজিৰা কৰি মেলি মই যেন তেনে মোৰ ল'ৰা ছোৱালীকেইটাৰ সৈতে পোহপাল দি থাকিবলগীয়া হৈছে শিক্ষকতাৰ দৰে মহান বৃত্তিত নিয়োজিত হৈ আনৰ জীৱন গঢ়িব বিচৰা এইজন ব্যক্তিৰ এতিয়া নিজৰে জীৱন অন্ধকাৰত দুৰ্ভগীয় শিক্ষকজনৰ শিক্ষামন্ত্ৰীক আহ্বান মোৰ পৰিয়ালটোক বচাওক মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাওঁ যে মোৰ এই পৰিয়ালটো জীয়াই থাকিবৰ কাৰণে তেখেতে যদি কিবা এটা কৰি দিয়ে শিক্ষা বিভাগৰ সংস্কাৰৰ বাবে কঠোৰ শিক্ষামন্ত্ৰী কিন্তু এইবোৰ কি ধমক দি ভয় খুৱাই ডাঙৰ ডাঙৰ কথা ক'লে সংস্কাৰ সাধন হৈ যাব নেকি যদি এই আফৱাহবোৰ থাকি যায় মহোদয় দেখুৱাওক দায়বদ্ধতা মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট